गर्भवती महिला সকলে আম খোৱাৰ আগতে এই ভিডিওটি এবাৰ চাব। নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। আৰু আজি আমি এই ভিডিওটিত কথা পাতিম গৰ্ভৱতী মহিলাসকলে আম খালে কি হয় তাৰে বিষয়ে। বন্ধু বান্ধৱী সকল, গৰ্ভাৱস্থাৰ সময়ছোৱা এজনী মহিলাৰ কাৰণে বহুত কষ্টকৰ সময় হয়, হয় নহয় নহয়, য'ত গৰ্ভৱতী মহিলাই নিজৰ খানপানৰ পৰা আৰম্ভ কৰি নিজৰ স্বাস্থ্যৰ বিশেষ সাৱধানতা ল'ব লাগে। কাৰণ গৰ্ভাৱস্থাৰ সময়ছোৱাত গৰ্ভৱতী মহিলাই যিবোৰ খাদ্য গ্ৰহণ কৰে ইয়াৰ চিধা প্ৰভাৱ গৰ্ভত থকা শিশুৰ ওপৰত পৰে, হয়নে নহয়। সেইকাৰণে আপোনালোকে যিমান পাৰে পৌষ্টিক তত্ত্বৰে ভৰপূৰ আহাৰ গ্ৰহণ কৰিব লাগে গৰ্ভৱতী মহিলাই। গৰ্ভধাৰণ হোৱাৰ লগে লগে মানে ডাক্তৰে গৰ্ভৱতী মহিলাক পৰামৰ্শ দিয়ে যে ফ্ৰেছ ফল মূল শাক পাচলি খাব কয়, হয়নে নহয়। এনেতে আপোনালোকে গৰ্ভাৱস্থাৰ বিভিন্ন ধৰণৰ ফল খায়। আজি মই এই প্ৰেগনেন্সি ভিডিঅ'টোত এটা এনেকুৱা ফলৰ বিষয়ে ক'ম যিটো সোৱাদিষ্ট হোৱাৰ লগতে গৰ্ভৱতী মহিলা আৰু শিশু দুয়োটাৰ স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা বহুত লাভকাৰীও হয়। বন্ধু বান্ধৱীসকল, আজি এই প্ৰেগনেন্সি ভিডিঅ'টোত মই ক'ম গৰ্ভাৱস্থাত গৰ্ভৱতী মহিলাই আম সেৱন কৰিলে গৰ্ভৱতী মহিলা আৰু গৰ্ভত থকা শিশুৰ কি কি লাভ হয় তাৰে বিষয়ে, লগতে গৰ্ভৱতী মহিলাই আম কেতিয়াৰ পৰা সেৱন কৰিব লাগে, আম সেৱন কৰাৰ সময়ত কি কি সাৱধানতা ল'ব লাগে তাৰে বিষয়ে ভিডিঅ'টি আপোনালোকে শেষলৈ চাব আৰু তেতিয়াহে আপোনালোকে ইয়াৰ ইনফৰ্মেশ্যনটো আপোনালোকে সঠিক পাব। আহক তেন্তে প্ৰথমতে জানো গৰ্ভাৱস্থাৰ সময়ছোৱাত আম খালে গৰ্ভৱতী মহিলা আৰু গৰ্ভত থকা শিশুৰ কি কি লাভ হয়। আম খোৱাত সোৱাদিষ্ট হোৱাৰ লগতে বহুতো পৌষ্টিক তত্ত্বৰে ভৰপূৰ হয়, হয়নে নহয়। সেইকাৰণে আমক ফলৰ ৰজা বুলিও কোৱা হয়। এনেতে গৰ্ভাৱস্থাত গৰ্ভৱতী মহিলাৰ যিটো পেটৰ সমস্যা, সেই সমস্যা হৈ থাকে। এনেতে যদি মানে গৰ্ভৱতী মহিলাই সীমিত মাত্ৰাত আম সেৱন কৰে তেন্তে পেটৰ সমস্যাত আৰাম পাব গৰ্ভৱতী মহিলাই। কাৰণ আমত ভৰপূৰ মাত্ৰাত ফাইবাৰ পোৱা যায় যিয়ে গৰ্ভৱতী মহিলাৰ পেটৰ সমস্যাৰ পৰা বচাই ৰখাত সহায় কৰে। বন্ধু বান্ধৱীসকল, আমত ফলিক এচিডো ভাল মাত্ৰাত পোৱা যায় যিয়ে আপোনালোকৰ শিশুৰ মানসিক বিকাশতো সহায় কৰে। গৰ্ভাৱস্থাৰ প্ৰথম যিটো ৰেমিষ্টাৰ, একৰ পৰা তিনি মাহৰ ভিতৰত গৰ্ভৱতী মহিলাই যিটো মৰ্ণিং ছিকনেছৰ সমস্যা, সেই সমস্যাটো বেছিকৈ হোৱা দেখা যায়, হয়নে নহয়। এনেতে যদি গৰ্ভৱতী মহিলাই আম সেৱন কৰে তেন্তে তেওঁলোকৰ যি মৰ্ণিং ছিকনেছৰ সমস্যা, সেই সমস্যা তেওঁলোকে আৰাম পাব। আৰু বহুতো মহিলাৰ গৰ্ভাৱস্থাৰ সময়ছোৱাত শৰীৰত ৰক্তৰ কমি হৈ যায়, যাৰ বাবে ডেলিভাৰীৰ সময়ত তেওঁলোকৰ বহুতো সমস্যাৰ সন্মুখীন হ'ব লগা হয় বা হ'ব পাৰে। এনেতে যদি আমৰ সেৱন কৰে তেন্তে তেওঁলোকৰ যি শৰীৰত যিটো আইৰণৰ কমি, সেই কমিটো পূৰণ হ'ব আৰু শৰীৰত হিমগ্ল'বিনৰ যি মাত্ৰা, সেই মাত্ৰাটো মেইনটেইন হৈ থাকিব। লগতে এনিমিয়া নিচিনা গম্ভীৰ বেমাৰৰ পৰাও বাচিব পাৰিব। বন্ধু বান্ধৱীসকল, আমত ভৰপূৰ মাত্ৰাত এণ্টি অক্সিডেণ্ট পোৱা যায় যিয়ে গৰ্ভৱতী মহিলাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়ায় আৰু বহুতো বেমাৰৰ পৰাও বচাই ৰাখে। আহক এতিয়া জানো গৰ্ভাৱস্থাত গৰ্ভৱতী মহিলাই আম কেতিয়াৰ পৰা আৰু কেনেকৈ সেৱন কৰিব লাগে তাৰে বিষয়ে। বন্ধু বান্ধৱীসকল, মই কৈ দিওঁ গৰ্ভাৱস্থাৰ সময়ছোৱাত গৰ্ভৱতী মহিলাই আমৰ সেৱন 6 মাহৰ পৰা 9 মাহৰ ভিতৰত নিশ্চয় কৰিব লাগে। এই সময়ছোৱাত যদি গৰ্ভৱতী মহিলাই আম খায় তেন্তে গৰ্ভত থকা শিশুৰ বহুত লাভ হয়। প্ৰকৃতিৰূপে পকা আমহে সেৱন কৰিব লাগে গৰ্ভৱতী মহিলাই, কেমিকেল দিয়া আম সেৱন কৰিব নালাগে। লগতে আম খোৱাৰ সময়ত ভালদৰে তাৰ আগতে আমখিনি ধুই ল'ব, তাৰপিছতহে আম সেৱন কৰিব। গতিকে এয়া আছিলে গৰ্ভৱতী মহিলাই যদি আম সেৱন কৰে তেন্তে গৰ্ভৱতী মহিলা আৰু গৰ্ভত থকা শিশুৰ কি কি লাভ হয় তাৰে বিষয়ে। যদি আপোনালোকক এই প্ৰেগনেন্সি ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো, বা আগলৈ কিবা প্ৰেগনেন্সি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব। কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।